আপোনালোকে চাইছে টাইম এইট আৰু ষ্টুডিঅ'ত আছোঁ মই জাৰা। আজি পবিত্ৰ ৰমজান মাহৰ অন্তিমটো শুকুৰবাৰ আৰু ইছলাম ধৰ্মী লোকসকলে আদা কৰিলে জুম্মা নামাজ। হয়, ৰমজান মাহৰ আজি জুমাতুল বিদা। পবিত্ৰ ৰমজান মাহৰ আজি জুমাতুল বিদা। ইছলাম ধৰ্মীসকলে আজি আদা কৰিছে জুম্মা নামাজ। ইছলাম ধৰ্মীসকলৰ ধৰ্মীয় বিশ্বাস অনুসৰি শুকুৰবাৰ অতি পবিত্ৰ দিন। পুনৰবাৰ টাইম ইটৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ, আজি পবিত্ৰ ৰমজান মাহৰ অন্তিমটো শুকুৰবাৰ। পবিত্ৰ ৰমজান মাহৰ আজি জামাতুল বিদা, যাৰ বাবে প্ৰতি শুকুৰবাৰে জুম্মা নামাজ পাঠ কৰে মুছলমানসকলে। ৰমজান মাহ ইছলাম কেলেণ্ডাৰৰ নৱম মাহ। আৰবিক শব্দ জামাতুল বিদাৰ অৰ্থ শুকুৰবাৰক বিদায়। ইয়াক আল জুমুৱা আল ইয়াতিমা ৰূপেও জনা যায়। কোভিডৰ বাবে দ্বিতীয়বাৰলৈ মছজিদত অনুষ্ঠিত নহ'ল সমূহীয়া নামাজ। যোৱা বৰ্ষটো কোভিডৰ বাবে বাতিল হৈছিল সমূহীয়া নামাজ পাঠ। ঘৰতে থাকি সকলোকে নামাজ পঢ়াৰ আহ্বান জনাইছে মৌলবীসকলে। আল্লাই সকলোৰে মংগল কামনাৰ বাবে দোৱা কৰিছে ইছলাম ধৰ্মীৰ লোকসকলে। টাইমিটৰ দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ, আজি পবিত্ৰ ৰমজান মাহৰ অন্তিমটো শুকুৰবাৰ। ইছলাম ধৰ্মীসকলে আজি আদা কৰিছে জুম্মা নামাজ। ইছলামসকলৰ ধৰ্মীয় বিশ্বাস অনুসৰি শুকুৰবাৰ অতি পবিত্ৰ দিন, যাৰ বাবে প্ৰতি শুকুৰবাৰে জুম্মা নামাজ পাঠ কৰে মুছলমানসকলে। ৰমজান মাহ ইছলাম কেলেণ্ডাৰৰ নৱম মাহ। আৰবিক শব্দ জামাতুল বিদাৰ অৰ্থ শুকুৰবাৰক বিদায়। ইয়াক আল জুমুৱা আল ইয়াতিমা ৰূপেও জনা যায়। কোভিডৰ বাবে দ্বিতীয়বাৰলৈ মছজিদত অনুষ্ঠিত নহ'ল সমূহীয়া নামাজ। যোৱা বৰ্ষটো কোভিডৰ বাবে বাতিল হৈছিল সমূহীয়া নামাজ পাঠ। ঘৰতে থাকি সকলোকে নামাজ পঢ়াৰ আহ্বান জনাইছে মৌলবীসকলে। আল্লাই সকলোৰে মংগল কামনাৰে দোৱা কৰিছে ইছলাম ধৰ্মী লোকসকলে। পবিত্ৰ ৰমজান মাহৰ আজি জামাতুল বিদা। আজি পবিত্ৰ ৰমজান মাহৰ অন্তিমটো শুকুৰবাৰ। পবিত্ৰ ৰমজান মাহৰ আজি জামাতুল বিদা। ইছলাম ধৰ্মীসকলে আজি আদা কৰিছে জুম্মা নামাজ। ইছলাম ধৰ্মীসকলৰ ধৰ্মীয় বিশ্বাস অনুসৰি শুকুৰবাৰ অতি পবিত্ৰ দিন, যাৰ বাবে প্ৰতি শুকুৰবাৰে জুম্মা নামাজ পাঠ কৰে মুছলমানসকলে। ৰমজান মাহ ইছলাম কেলেণ্ডাৰৰ নৱম মাহ। আৰবিক শব্দ জামাতুল বিদাৰ অৰ্থ হৈছে শুকুৰবাৰক বিদায়। ইয়াক আল জুমুৱা আল ইয়াতিমা ৰূপেও জনা যায়। কোভিডৰ বাবে দ্বিতীয়বাৰলৈ মছজিদত অনুষ্ঠিত নহ'ল সমূহীয়া নামাজ পাঠ। যোৱা বৰ্ষটো কোভিডৰ বাবে বাতিল হৈছিল সমূহীয়া নামাজ পাঠ। ঘৰতে থাকি সকলোকে নামাজ পঢ়াৰ আহ্বান জনাইছে মৌলবীসকলে।